Hello, everyone. This is the part 2 of important central government schemes. Part 1 is already there in our channel. আজি ৰাতিপুৱাই এই part 1 টো ৰিলিজ দিয়া হৈছিল। আপোনালোকে part 1 ৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত পাব। প্ৰথম স্কিম part 2 নিৰ্ভীক স্কিম। স্কিমক কোৱা হৈছে নিৰায়ত ঋণ বিকাশ যোজনা। ঋণটো দেখি পেলাই আমি গম পাইছো এইটোত আপোনাৰ ঋণ বিকাশ বা লেণ্ডিং অফ লোনছ ওপৰত ৰিলেটেড আৰু এই স্কিমটো ইমপ্লিমেণ্ট কৰিছিল এক্সপৰ্ট ক্ৰেডিট গ্যাৰাণ্টি কৰ্পোৰেশ্যন অফ ইণ্ডিয়া, যাক আমি ECGC বুলি কওঁ। This NIRVIC scheme leads to ease of lending of loans and enhances credit availability to small scale exporters. Small scale exporters কাৰণে এই স্কিমটো অনা আছিল যাতে lending of loans to আৰু credit availability to easy কৰি তোলে। আৰু ইয়াক এনাউন্স কৰা হৈছিল 2020 চনৰ ফেব্ৰুৱাৰী 1st, মানে ইউনিয়ন বাজেট 2020-21 সময়ত ফাইনেন্স মিনিষ্টাৰে। So NIRVIC scheme to achieve higher export credit disbursement, higher insurance cover is expected to support export of around rupees 30 lakh crore in 5 years, then simplified procedure for claim settlements and then reduction in premium for small exporters. তো ক'বলৈ গ'লে কুৱেশ্যনত এনেকে আহিব পাৰে যে নিৰ্ভীক স্কিমটো কাৰ কাৰণে। সো এই স্কিমটো স্মল এক্সপৰ্টাৰৰ কাৰণে, যাতে তেওঁলোকে ঋণ সহজতে ল'ব পাৰে, প্ৰিমিয়ামটো ৰিডাকশ্যন কৰিছে, ৰাইট, আৰু এক্সপৰ্ট ক্ৰেডিট ডিছবাৰ্চমেণ্টটো হাই কৰিবৰ কাৰণে। সো এনহেঞ্চ ইনচুৰেঞ্চ কভাৰ ফৰ এক্সপৰ্টাৰ্ছ। ইয়াত ৰূপী লোনছৰ কথা কৈছে যে from 9 to 11% to approximately 7.5% কৰা হৈছে হ্ৰাস। দেন ফৰেন কাৰেঞ্চি লোনৰ সময়ত from 4 to 5% to approx 3.5%, মানে লোনটো যাতে সহজতে তেওঁলোকে ল'ব পাৰে, কম পাৰ্চেণ্টেজত ল'ব পাৰে, কোনে আমাৰ স্মল এক্সপৰ্টাৰসকলে, সেয়াই নিৰ্ভীক স্কিমৰ যোগেদি অনা হৈছে। নেক্সট স্কিমটো হৈছে স্বামিত্ব স্কিম। স্বামিত্ব স্কিম stands for Survey of Villages and Mapping with Improvised Technology in Village Areas. So স্বামিত্ব স্কিমটো এটা বহুত ইম্পৰ্টেণ্ট স্কিম বুলি ক'ব পাৰি। আৰু এই স্কিমটো মই আপোনালোকক ক'ব বিচাৰিম যে আমাৰ এটা স্কিম আছে, আপোনালোকক মই আমাৰ অসম ৰিলেটেড স্কিমত ডিছকাছ কৰোঁতে কৈছোঁ ইতিমধ্যে, বসুন্ধৰা স্কিম, তাৰ লগত মিলাই চাবচোন। তো স্বামিত্ব স্কিমটো কি হৈছে? সাৰ্ভে অফ ভিলেজেছ এণ্ড মেপিং উইথ ইম্প্ৰভাইজ টেকনলজি ইন ভিলেজ এৰিয়াজ, আৰু ইয়াক অনা হৈছিল 24 এপ্ৰিল 2020। আৰু কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত পৰে? পঞ্চায়ত ৰাজ, মিনিষ্ট্ৰী অফ পঞ্চায়ত ৰাজৰ আণ্ডাৰত এই স্বামিত্ব স্কিমটো আহি পৰে। So survey of villages abadi and mapping with improvised technology in village areas. মানে কি কৰিছে? কি কৰিছে? Digitalization of land record and empowering rural India. আমাৰ যে land record খিনি আছে, মাটিবাৰী যে ৰেকৰ্ড খিনি আছে, সেইখিনি ডিজিটেলাইজ কৰিবৰ কাৰণে স্কিমটো অনা হৈছে, যাতে ৰুৰেল ইণ্ডিয়াত এম্পাৱাৰমেণ্ট হ'ব পাৰে। কাৰণ যদি সঠিক হিচাপত থাকে, সঠিক হিচাপত যদি লেণ্ড ৰেকৰ্ডখিনি থাকে, তেতিয়াহে তাৰ ৰিলেটেড যিখিনি ট্ৰেনজেকশ্যন, কিনা বেচা বা তাৰ ৰিলেটেড যিখিনি ইঞ্চুৰেঞ্চ ক্লেইম কৰিব পাৰি, সেই গোটেইখিনি সহজ হৈ পৰে। চ' প্ৰাইম মিনিষ্টাৰ মোদী লাউঞ্চেছ ফিজিকেল ডিষ্ট্ৰিবিউশ্যন অফ প্ৰপাৰ্টি কাৰ্ডছ আণ্ডাৰ স্বামিত্ব স্কিম। চ' এই প্ৰপাৰ্টি কাৰ্ড কাৰ আণ্ডাৰত আহি পৰে? স্বামিত্ব স্কিমৰ আণ্ডাৰত। ৰেকৰ্ড অফ ৰাইটছ একৰ্ডেড টু ভিলেজ লেণ্ড অনাৰ্ছ থ্ৰু ইঞ্চুৰেঞ্চ অফ প্ৰপাৰ্টি কাৰ্ডছ। চ' এই প্ৰপাৰ্টি কাৰ্ড অহাৰ লগে লগে কি আহি যাব? ৰেকৰ্ড অফ ৰাইটটো আহি যাব। বিং ইমপ্লিমেণ্টেড এক্ৰছ দ্য কাউণ্ট্ৰি ইন এ ফেজড মেনাৰ অভাৰ 4 years, 2020 পৰা 2024লৈকে, to cover approximately 6.62 lakh villages. স্বামিত্ব স্কিম সহজ অৰ্থত এটা চেণ্টেন্স এটলিষ্ট মনত ৰাখিব, স্বামিত্ব স্কিমৰ কাৰণে সেয়া হৈছে ডিজিটেলাইজিং অফ লেণ্ড ৰেকৰ্ড। নেক্সট, নেশ্যনেল টেকনিকেল টেক্সটাইলছ মিছনছ NTTM লাউঞ্চ কৰা হৈছিল 2020 চনৰ 26 ফেব্ৰুৱাৰীত। এণ্ড দিছ নেশ্যনেল টেকনিকেল textile mission aims to or seeks to increase the penetration of technical textiles in the country. This will concentrate on the use of technical textiles in various flagship missions and programs of the country, including strategic sectors. So, a technical textile mission to textile industry to develop or karone
গুৰুত্ব দিয়া হৈছে বা ফোকাস কৰা হৈছে যাতে আমাৰ কাউন্টিত টেকনিক্যাল টেক্সটাইলছ খিনি আহি পৰে মানে আমি ইম্প্ৰোভাইজ কৰিব পাৰো টেক্সটাইল সেক্টৰটোক বুজি পাইছে so cabinet committee on economic affairs CCEA approved this national technical textile mission at an outlay of 1,480 crore rupees. So outlay মানে কিমান amount ইয়াত দিয়া হৈছে 1,480 crores. So component কি গম পালে research innovation and development export promotion and market development education training and skill development objective কি হয় encourage technological startups and innovation কি sectorত মনত ৰাখিব textile sector providing skill training to at least 50,000 people develop higher technological education for technical textiles in higher educational institution, encourage fundamental research in technical textiles, geotextiles, agrotextiles, medical textiles, and they are used in agriculture, infrastructure, defense equipments, and space mission. So এইবিলাকৰ কাৰণে আমাৰ টেক্সটাইল ইণ্ডাষ্ট্ৰি যাতে ডেভেলপ হ'ব পাৰে তাত ভালকৈ ৰিচাৰ্চ ইনোভেশ্যন আনি পেলাই নতুন নতুন টেকনিক্যাল স্কিল ইয়াত ডেভেলপ কৰাব পাৰি যাতে এক্সপোৰ্টটো আমি ইয়াত প্ৰমোট কৰিব পাৰো সেই গোটেইখিনি অবজেক্টিভ আনি পেলাই ৰাখি পেলাই এই নেশ্যনেল টেকনিক্যাল টেক্সটাইল মিছনটো অনা হৈছিল আৰু ইয়াৰ আউটকাম হিচাপে আপোনালোকে চাব পাৰে ইণ্ডিয়ান টেকনিক্যাল টেক্সটাইলছ মাৰ্কেট চাইজ টু ইনক্ৰিজ ফ্ৰম $16 billion 2018-19 $16 billion আছিল আৰু 2023-24লৈকে অনুমান কৰা হৈছিল $40 billion হৈ যাব so register export growth of 10% per annum then next is mission covid suraksha launch কৰা হৈছিল 29 November 2020 চনত mission covid সুৰক্ষা কিহৰ কাৰণে হ'ব অবভিয়াসলি গম পাইছে কোভিডৰ পৰা আমাক সুৰক্ষা দিব সো কি হ'ব টু এক্সিলাৰেট ভ্যাকচিন ডেভেলপমেন্ট সো ভ্যাকচিন ডেভেলপমেন্টৰ কাৰণে এই মিশন কোভিড সুৰক্ষাটো অনা হৈছে সো 900 crore stimulus package for the mission to promote indigenous vaccine development indigenous মানে আমাৰ ভাৰততে ডেভেলপমেন্ট যিখিনি হয় মানে যিখিনি ভ্যাকচিন ডেভেলপ কৰা হৈছে তাৰ কাৰণে 900 কোটি টকাৰ এটা পেকেজ দিয়া হৈছিল this mission envisages covid-19 vaccine development with end-to-end focus from preclinical through clinical development and manufacturing and regulatory facilitation. The grant will be provided to the Department of Biotechnology for research and development of Indian COVID-19 vaccines. A total of 10 vaccine candidates have been supported, and as on that, 5 vaccine candidates are in human trials stage. So, মই কৈছো আপোনাক এই কোভিড সুৰক্ষাটোত আমাৰ ইন্ডিজিনিয়াস কোভিড ভ্যাকচিন ডেভেলপমেন্টৰ ওপৰত ফোকাস কৰা হৈছে আৰু তাৰ বাবে এই 900 কোটি টকাৰ আপোনালোকে দেখিলি পেকেজটো অনা হৈছে আৰু লগতে এইটো কোনটো ডিপাৰ্টমেন্টৰ আন্ডাৰত আহিছে এইটো ডিপাৰ্টমেন্ট হৈছে ডিপাৰ্টমেন্ট অফ বায়োটেকনলজি 10টা ভ্যাকচিন ক্যান্ডিডেট অলৰেডি সাপোৰ্ট কৰা আছে তাৰে 5টা হিউম্যান ট্ৰায়াল ষ্টেজত আছে নেক্সট হৈছে ধ্ৰুৱ বা ধ্ৰুৱ PM ইনোভেশন লাৰ্নিং প্ৰগ্ৰাম লঞ্চ কৰা হৈছিল 2019 চনৰ অক্টোবৰ 10 তাৰিখে সো ধ্ৰুৱ নাৰ্চাৰিং ব্ৰাইট ইয়ং মাইণ্ড PM Innovative Learning Program Droop Launch. So এই Droopটো লগত কি আছে আপোনালোকে গম পাইছে অলৰেডি এটো লগত innovative learning process to include কৰা হৈছে to identify and encourage talented children and enrich their skills and knowledge 60 students 30 is across science and performing arts chosen from class 9 to 12 students to be guided by the industry experts to reach their maximum potential a 14-day program to be organized for each group team where each team will present a project on relevant themes to issue being faced globally so মনত ৰাখিব এই গ্ৰুপ টুৰ জৰিয়তে বা গ্ৰুপ স্কিমটোৰ জৰিয়তে ইনোভেটিভ লাৰ্নিংৰ ওপৰত ফোকাস কৰা হৈছে তাৰ বাবে কি লাগিব আমাক ভাল ভাল ষ্টুডেন্ট লাগিব হেতু কাৰণে টেলেন্টেড চিলড্ৰেন খিনি আইডেন্টিফাই কৰা হৈছে তেওঁলোকক এনকাৰেজ কৰা হৈছে 60টা ষ্টুডেন্টস সিলেক্ট কৰা হৈছে সায়েন্স এণ্ড পাৰফৰ্মিং আৰ্টছৰ মানে ক্লাছ 9 ৰ পৰা 12 লৈকে সেই তাৰ পৰা ষ্টুডেন্টস খিনি লোৱা হৈছে ক্লাছ 9 ৰ পৰা 12 ৰ ষ্টুডেন্টস আৰু এই ষ্টুডেন্টস খিনি গাইড কৰিব কোনে ইন্ডাষ্ট্ৰি এক্সপাৰ্টছে যাতে তেওঁলোকক তেতিয়াৰ পৰাই মানে এতিয়াৰ পৰাই আপোনাক কি কৰিব পাৰি
গাইডেন্স দিব পাৰি যে কেনেকৈ তেওঁ যে সেই গাইড মানে যিখিনি ইণ্ডাষ্ট্ৰি এক্সপাৰ্ট তেওঁলোকে আজি এইটো যিটো পিক পিৰিয়ড পাইছেগে বা পিক লেভেল অফ আপোনাৰ কি বুলি ক'ব পাৰি ছাকচেছ হৈছে কেনেকৈ হৈছে সেইবিলাক ধৰণৰ গাইডেন্স দিব পাৰি যাতে এই ষ্টুডেণ্টছখিনি মটিভেট হৈ পেলাই তেওঁলোকেও এনেকুৱা ধৰণৰ ছায়েন্স বা পাৰফৰ্মিং আৰ্টছ বা এনেকুৱা ধৰণৰ ডমেইনত কাম কৰিব পাৰে আৰু এটা 14 দিনীয়া প্ৰগ্ৰেম ৰখা হৈছে প্ৰতিটো গ্ৰুপৰ কাৰণে যাতে এই সময়ছোৱাত কি হ'ব প্ৰতিটো টিমে এটা প্ৰজেক্ট তেওঁলোকে প্ৰেজেণ্ট কৰিব ৰাইট চ' এইটো হৈছে ধ্ৰুৱ প্ৰগ্ৰেম Next, Serve Power Scheme. Serve Power Scheme. So power stands for promoting opportunities for women in exploratory research. So এই Serve Power Schemeৰ জৰিয়তে আমি women সকলক মহিলাসকলক exploratory researchত বেছিকৈ প্ৰমোট কৰোৱা হৈছে মানে তেওঁলোকে যাতে আহি পেলাই তেওঁলোকে যাতে এই exploratory researchখিনি কৰে বা তেওঁলোকে যাতে হায়াৰ এডুকেশ্যনেল ৰিচাৰ্চ কৰে তাৰ এই পাৰ্টিকুলাৰ চাৰ্ভ পাৱাৰ স্কিমৰ জৰিয়তে ফ'কাছ কৰা হৈছে আৰু ইয়াক লাউঞ্চ কৰা হৈছিল 2020 চনৰ 29 অক্টোবৰ তাৰিখে চাৰ্ভ পাৱাৰ মনত ৰাখিব চাৰ্ভটো আপোনালোকে গম পাইছেই আমাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং ৰিচাৰ্চ বৰ্ডটো হয় ৰাইট আৰু এইটো promoting opportunities for women in exploratory research. Now, structured effort towards enhancing diversity in R&D, research and development to ensure equal access and weighted opportunities for women scientists. Focus program to ensure equitable distribution of funding patterns for female researchers, open to Indian academic institutions and R&D laboratories, mechanism of support, Sharp Power Fellowship, Sharp Power Research Grant. So fellowship দিয়া হ'ব তেওঁলোকে কৰিলে ফেলোশ্বিপ পাব ৰিচাৰ্চ বা ৰিচাৰ্চ গ্ৰান্ট পাব চ' আচলতে কি হৈছে আমাৰ যিটো হায়াৰ ৰিচাৰ্চ ছেক্টৰত ওমেন্সৰ সংখ্যা তুলনামূলকভাৱে মানে মেলতকৈ কম আছে সেইটো কাৰণে এনেকৈ ওমেনখিনিক তাৰ কাৰণে প্ৰমোট কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ চাৰ্প পাৱাৰ ফেলোশ্বিপ অনা হৈছে বা চাৰ্প পাৱাৰ ৰিচাৰ্চ গ্ৰান্ট অনা হৈছে Okay, next scheme to হৈছে One Nation, One Ration Card Scheme, যাক ONORCS বুলি কওঁ আমি এইটো এটা বহুত ফেমাছ স্কিম আপোনালোক সকলোৱে শুনিছে অলৰেডি ইট ইজ এ নেশ্যনেল ৰেচন কাৰ্ড that will enable migrant workers and their families to access the public distribution system benefits from any fair price shops across the country যাতে আমাৰ যিখিনি মাইগ্ৰেণ্ট ৱৰ্কাৰ থাকে মানে মাইগ্ৰেণ্ট ৱৰ্কাৰ গম পাইছে নহয় আজি অসম বা ছাপোজ কেৰেলালৈ গৈছে বা বিহাৰৰ পৰা অসমলৈ আহিছে সেনেকুৱা ধৰণৰ যিবিলাক ৱৰ্কাৰ্ছ বা তেওঁলোকে কি কৰিছে নিজৰ ষ্টেটৰ পৰা বেলেগ জেগালৈ আহিছে চ' কি হ'ব ৰেচন কাৰ্ডখন নিজৰ ষ্টেটৰ কাৰণে থাকিব কিন্তু তেওঁলোকৰ যদি ৰেচন কাৰ্ডখন এনেকুৱা কৰিব পৰা যায় যে সেইখন ৰেচন কাৰ্ড তেওঁলোক যোন জেগালৈকে যায় তাতে তেওঁলোকে তাৰ বেনিফিটখিনি উঠাব পাৰে বা তাত তেওঁলোকক এল'ও কৰে সেইখন ৰেচন কাৰ্ড ইউজ কৰিবৰ কাৰণে সেই উদ্দেশ্য ৰাখি পেলাই ওৱান নেশ্যন ওৱান ৰেচন কাৰ্ডখন অনা হৈছে যাতে PDS মানে পাব্লিক ডিষ্ট্ৰিবিউশ্যন চিষ্টেম বেনিফিটখিনি তেওঁলোকে উঠাব পাৰে যিকোনো ধৰণৰ ফেয়াৰ প্ৰাইচ শ্বপৰ পৰা এক্ৰছ দ্য কাউণ্ট্ৰি দেখা পাইছে end-to-end computerization of the PDS operation, ration card digitalization, Aadhaar seeding, online allocation and supply chain management, FPS automation, cashless transaction, distribution at any district of the state via intra-state portability, grievance redressal, transparency portal. So this is PDS. So creation of central repository. So it will key or under integrated management of PDS. Creation of central repository, removal of duplicate ration cards via deduplication, distribution of food grains at FPS across the nation via national portability, data analytics, IMPDS dashboard, offering ration card as a service. So মনত ৰাখিব মই যিমানখিনি ইয়াত ক'লো এতিয়া তাৰপিছত দুটা তিনিটা ইম্পৰ্টেণ্ট যে আধাৰ চিডিং কৰা হ'ব কাৰণ চাওক এখন ৰেচন কাৰ্ড ইয়াতো আছে তেখেতৰ আৰু বেলেগ জেগালৈ তেখেতৰ ৰেচন কাৰ্ডে যদি ইয়াৰ পৰা মানে অসমৰ পৰা বেনিফিট উঠাই আছে কিন্তু তেখেত আছেগে বৰ্তমান ছাপোজ কলিকতাত চ' সেনেকুৱাতো হ'ব নালাগিব ডিডুপ্লিকেশ্যন কৰা হ'ব ৰাইট আৰু আধাৰ চিডিং থাকিলে ইউনিটিটো আনিব পৰা যাব ট্ৰেন্সপাৰেঞ্চি বাঢ়িব চ' এইবিলাক সুবিধা আহি যাব এই ওৱান নেশ্যন ওৱান ৰেচন কাৰ্ড স্কিমখনৰ জৰিয়তে আৰু নেক্সট স্কিমটো হৈছে প্ৰাইম মিনিষ্টাৰ্ছ ষ্ট্ৰীট ভেণ্ডাৰ্ছ আত্মনিৰ্ভৰ নিধি যাক আমি PM স্বনিধি স্কিম বুলিও জানো লাউঞ্চ কৰা হৈছিল 2020 চনৰ জুন 1 বা 1 জুন তাৰিখে PM ষ্ট্ৰীট ভেণ্ডাৰ্ছ আত্মনিৰ্ভৰ নিধি
PM Swanidhi is a special microcredit facility launched by Ministry of Housing and Urban Affairs for providing affordable loans to street vendors. Facilitates collateral-free working capital loans of up to 10,000 rupees for 1 year tenure. মনত ৰাখিব এই PM Swanidhi ফুল ফৰ্মটো কি? ফুল ফৰ্মটো হৈছে PM Street Vendors আত্মনিৰ্ভৰ নিধি। এই স্কিমটো কোনটো মিনিষ্ট্ৰীয়ে আনিছে? মই আগতেও কৈছো APSC এক্সামিনেশ্যনৰ কাৰণে এই স্কিমবিলাক আৰু লগতে ইয়াৰ কোনটো ডিপাৰ্টমেণ্ট বা মিনিষ্ট্ৰীয়ে কেতিয়া লাউঞ্চ কৰিছে এইবোৰ ইম্পৰ্টেণ্ট হৈ পৰে। এই PM Swanidhi স্কিমটো আনিছিল 2020 চনৰ 1 জুনত কোনটো মিনিষ্ট্ৰী? মিনিষ্ট্ৰী অফ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ। কাৰ কাৰণে? ষ্ট্ৰীট ভেণ্ডৰসকলে। আপোনালোকে দেখা পায় যে আমাৰ ৰাস্তাত বা এনেকুৱা ধৰণৰ কিছুমান ষ্ট্ৰীট ভেণ্ডৰ থাকে, যেনেকৈ আপোনালোকে চাওমিন খাইছে বা সেনেকুৱা ধৰণৰ যিখিনি ষ্ট্ৰীট ভেণ্ডৰ, তেওঁলোকৰ কিন্তু কোভিডৰ সময়ত বহুত প্ৰব্লেম হৈছিলে। এই সেনেকুৱা ধৰণৰ প্ৰব্লেম যাতে নহওক তেওঁলোকৰ কাৰণে এই স্কিমটো অনা হৈছিলে। সেইটো কাৰণে ইয়াক কোৱা হৈছে মাইক্ৰ ক্ৰেডিট ফেচিলিটি। অ'কে, আৰু যাতে তেওঁলোকে এটা লোন ল'ব পাৰে, কোলেটাৰেল ফ্ৰী ৱৰ্কিং কেপিটেল লোন 10,000 টকালৈকে, আৰু তাৰ টেনিয়ৰ কি? 1 year। গম পালে? চ' এইটো হৈছে আমাৰ PM Swanidhi স্কিম, আৰু এইটো আহিছে ষ্ট্ৰাইভিং ফৰ আত্মনিৰ্ভৰ ভাৰতৰ আণ্ডাৰত। Benefits for repayment of loans by digital platform. Schemes incentivizes digital receipts and or payments using means like UPI, QR codes of payment aggregators, RuPay debit cards from monthly cashback. It will also improve the credit score. এনেকে আপোনালোকে UPI ইউজ কৰি বা QR codes ইউজ কৰি বা RuPay debit card তাৰ জৰিয়তে মন্থলি আপোনালোকে কি কৰিব পাৰে? এইখিনি ৰিপে কৰিব পাৰে। So, credit score to improve koribo. Then payment aggregators like NPCI, Paytm will onboard vendors as merchants and provide QR code for receiving payment. Monthly cashback is ₹50 on 50 eligible transaction of ₹25 or more. Another 25 or 100 on 100 and further 25 on 200. So, এনেকুৱা ধৰণৰ এটা মন্থলি কেছবেক পোৱাৰো সুবিধা কৰি দিছে যদি ইমান নাম্বাৰ অফ ট্ৰানজেকশ্যন হয়, যেনেকৈ 50 এলিজিবল ট্ৰানজেকশ্যন হ'লে 50 টকা পাব। ঠিক আছে, আৰু প্ৰতিটো ট্ৰানজেকশ্যন 25 টকা বা তাতকৈ বেছিকৈ হ'লে। সেয়া হৈছে PM Swanidhi স্কিম। নেক্সট আহিছোঁ আমি মিছন কৰ্ময়োগী স্কিম। মই পাৰ্চনেলি ফিল কৰোঁ এইটো মিছন কৰ্ময়োগী বহুত ইম্পৰ্টেণ্ট, ৰাইট? এটা ইম্পৰ্টেণ্ট স্কিম হয়। চ' মিছন কৰ্ময়োগী এইটো অনা হৈছিল 2020 চনৰ 2 ছেপ্টেম্বৰত। মিছন কৰ্ময়োগী 6 pillars of the national program for civil services capacity building. এতিয়া গম পালে? চ' এই মিছন কৰ্ময়োগীটো চিভিল চাৰ্ভিচ যিখিনি আছে তাৰ কেপাচিটি বিল্ডিঙৰ কাৰণে অনা আছে। তাত 6টা পলিচি আছে বা পিলাৰ্ছ আছে, ক'ব পাৰে। ডেভেলপিং কম্পিটেঞ্চিজ টু চাৰ্ভ চিটিজেন, কেনেকৈ ভালকৈ চিটিজেনখিনিক, আমাৰ ভাৰতৰ নাগৰিকসকলক চিভিল চাৰ্ভিচখিনি দিয়াব পাৰি, তাৰ কাৰণে এই স্কিমখন অনা হৈছে। পলিচি ফ্ৰেমৱৰ্ক, ইনষ্টিটিউচনেল ফ্ৰেমৱৰ্ক, কম্পিটেঞ্চি ফ্ৰেমৱৰ্ক, ডিজিটেল লাৰ্ণিং ফ্ৰেমৱৰ্ক, আইগট কৰ্ময়োগী, the electronic human resource management system, the monitoring and evaluation framework. এইকেইটা হৈছে 6টা পিলাৰ: পলিচি ফ্ৰেমৱৰ্ক, ইনষ্টিটিউচনেল ফ্ৰেমৱৰ্ক, কম্পিটেঞ্চি ফ্ৰেমৱৰ্ক, ডিজিটেল লাৰ্ণিং ফ্ৰেমৱৰ্ক, আইগট কৰ্ময়োগী, দ্য ইলেক্ট্ৰনিক এণ্ড হিউমেন ৰিচোৰ্চ মেনেজমেণ্ট চিষ্টেম, মনিটৰিং এণ্ড ইভালুৱেশ্যন ফ্ৰেমৱৰ্ক। চ' এইটো কিহৰ কাৰণে অনা হৈছে গম পালে? ৰুল বেছ টু ৰোলছ বেছ। আমাৰ ৰুলছ বেছ হৈ থাকিলে নহ'ব, এইটো ৰুল এইটো তাতকৈ ৰোলছ বেছ, যে আপুনি কি কৰি পেলাই চিটিজেনসকলক বেছি ভালকৈ ছাৰ্ভিচ দিব পাৰিব, সেইটোৰ ওপৰত অনা হৈছে। ৰুলছ বেছ টু ৰোল বেছ, ৰাইট? দেন নেশ্যনেল প্ৰগ্ৰেম ফৰ চিভিল চাৰ্ভিচেছ কেপাচিটি বিল্ডিং, MPCSCB। এইটো গম পালে তেনেহ'লে এই টেগলাইনটো মনত ৰাখিব, ৰুল বেছ টু এ ৰোল বেছ হিউমেন ৰিচোৰ্চ মেনেজমেণ্ট, emphasize role of on-site learning in complementing off-site learning, linking training development of competencies of civil services, transforming training institutes into center for excellences, ministries to directly invest and co-create a common learning ecosystem, and focus on massive scale training on e-learning. So, এইটো হৈছে মিছন কৰ্ময়োগী। কাৰ কাৰণে? চিভিল চাৰ্ভিচখিনি ইম্প্ৰভাইজ কৰিবৰ কাৰণে, ৰুল বেছৰ পৰা ৰোল বেছলৈ পৰিণত কৰিবৰ কাৰণে। নেক্সট স্কিমটো হৈছে সহাকাৰ মিত্ৰ স্কিম। ইয়াক অনা হৈছিল 2020 চনৰ 12 জুন তাৰিখে।
Sahakar Mitra Scheme is a summer internship program, SIP, that has been flagged up by the Ministry of Agriculture and Farmers Welfare. It is also called Scheme of Internship Program. So এই স্কিমটো Sahakar Mitra Scheme এটা internship program হয়, মানে ক'ব পাৰে আপুনি summer internship program. কোনটো মিনিষ্ট্ৰী আণ্ডাৰত? Ministry of Agriculture and Farmers Welfare, আৰু ইয়াক internship program বুলিও কোৱা হয়। The next স্কিমটো হৈছে প্ৰধানমন্ত্ৰী ভায়া বন্দনা যোজনা। বহুত ইম্পৰ্টেণ্ট হয়। এইটো অনা হৈছিল 2017 চনৰ 4 মে তাৰিখত। গম পাইছে APSCত ইয়াৰ ৰিলেটেড কুৱেশ্যন আহিছিল। ঠিক আছে। সো এই ভায়া বন্দনা যোজনা ডাইৰেক্টলি নিদিলেও মানে কিছুমান কুৱেশ্যনত আপোনালোকে মেনশ্যন কৰিব পাৰে এনেকুৱা ধৰণৰ স্কিমবিলাক, যেনেকৈ APSC মেইনছত দেখা পাইছিলে আপোনালোকে। ইয়াৰ বিষয়ে আমি লিখিব পৰা ধৰণৰ কুৱেশ্যন আহিছিল। Now, Pradhan Mantri Vaya Bandhana Yojana, empowering the elderly, thinking that hands that build the nation. So, etu senior citizen or karana na hoise, right? Pradhan Mantri Vaya Bandhana Yojana karana senior citizen. So, pension scheme for senior citizens is 60 years and above. Yet assured return of 8% per annual, payable monthly for 10 years, exempted from service tax or GST, loan of up to 75% of purchase price allowed after 3 policy years, allows for premature exit for treatment of any critical and terminal illness of self or spouse. So etu eta kind of pension scheme ona hoise 8% return pabo, then GST pra সেই এল্ডাৰী সকলক বা সিনিয়ৰ সিটিজেন সকলক কি কৰিব খোজা হৈছে, এক্সেম্পটেড, মানে সাৰ্ভিস টেক্স বা GST দিব নালাগে তেখেতসকলে, আৰু 75% লোন অফ আপ টু 75% প্ৰাইচ এলাউড কৰা হৈছে আফটাৰ 3 পলিচি ইয়াৰ্ছ, দেন প্ৰিমেচাৰ এক্সিটো কৰিব পাৰিব ট্ৰিটমেণ্টৰ কাৰণে, নিজৰ বা নিজৰ স্পৌচৰ কাৰণে। So, Pradhan Mantri Vaya Bandhana Yojana. The next is Stand Up India Scheme. This Stand Up India Scheme was launched in 2006 on 5th April. Etu kune launch korisile? Kuntu di Ministry of Finance. Kihor karone? Stand Up India Scheme, important scheme. Hetkana mondi khunibo. Etu ana hoisil to promote entrepreneurship at grassroots level of focusing economic empowerment and job creation. আৰু কাৰ কাৰণে বুলি খুদে তেনেহলে of course SC ST আৰু women সকলৰ কাৰণে, empowering SC STs and women under Stand Up India Scheme। আৰু ইয়াক এক্সটেন্ড কৰি 2025 চলৈকে কৰা হৈছে। আগতে কেতিয়া অনা হৈছিলে? 2016ত অনা হৈছিল, আৰু ইয়াক এক্সটেন্ড কৰি 2025 চলৈকে কৰা হৈছে। কোনটো স্কিম? ষ্টেণ্ড আপ স্কিম। So 1,16,266 loan amounting this 26,204.49 crore extended under the scheme since exception in April 2006. Loans between rupees 10 lakh to 1 crore facilitated to SCSTs and women for setting up greenfield enterprises in manufacturing, services or trading sector. So 10 লাখৰ পৰা 1 কোটি টকা লোন দিয়া যাব যদি সেই গ্ৰুপ মানে তেওঁলোকে কোনে গ্ৰুপ যিকোনো গ্ৰুপে বা কোন জিৰোত SC ST থাকিব বা ওমেন থাকিব, তেওঁলোকে এনেকুৱা ধৰণৰ এক্টিভিটি কৰিব লাগিব, মানে এনেকুৱা ধৰণৰ এন্টাৰপ্ৰাইজেছ ডেভেলপমেন্ট কৰিব লাগিব। কেনেকুৱা ধৰণৰ? গ্ৰীণ ফিল্ড। আপোনালোকে গম পায় গ্ৰীণ ফিল্ড মানে সম্পূৰ্ণ প্ৰথমৰ পৰা সম্পূৰ্ণ গ্ৰাছৰুট লেভেলৰ পৰা যদি ডেভেলপ কৰা হয় কিবা এটা এন্টাৰপ্ৰাইজ, তাক আমি গ্ৰীণ ফিল্ড এন্টাৰপ্ৰাইজ বুলি কওঁ। আৰু সেইখিনি আপোনাৰ আইদাৰ মেনুফেকচাৰিং ক্ষেত্ৰত হ'ব পাৰে বা সাৰ্ভিসেস বা ট্ৰেডিং সেক্টৰত হ'ব পাৰে। So, yeah, Gompale, objective of this scheme is to facilitate bank loans between 10 lakh to 1 crore to at least one SC ST borrower and at least one woman borrower per bank branch of all scheduled commercial banks for setting up a greenfield enterprise. So at least one SC ST borrower hobo laibo ba at least one woman borrower hobo laibo প্ৰতিটো bank branchত। কোনবিলাক bank? যিবিলাক scheduled commercial bank হয়। Now, eligibility কি হ'ব লাগিব গম পালে? SC ST or women entrepreneurs above 18 years of age, 18 বছৰ ওপৰ হ'ব লাগিব SC ST বা women. Then loans under the scheme are available for only greenfield projects. মনে ৰাখিব stand up scheme to সবৰ কাৰণে নহয়, মানে সববিলাক প্ৰজেক্টৰ কাৰণে নহয়, অকল মাত্ৰ greenfield projectৰ কাৰণে। So greenfield signifies in this concept that the first time venture of the beneficiary in manufacturing, services
or the trading sectors and activities lead to agriculture. Now, in case of non-individual enterprises, 51% of the shareholding and controlling stake should be held by either SC/ST or women entrepreneur. Suppose যদি individual যদি SC/ST বা women হয় বেলেগ কথা, তেওঁলোকে পাব। যদি নহয় এটা গ্ৰুপ হয়, ৰাইট, বা তেনেকুৱা ধৰণৰ ক্ষেত্ৰত 51% শ্বেয়াৰ কিন্তু SC/ST বা women entrepreneur থাকিলেহে তেনেকুৱা ধৰণৰ non-individual enterpriseক বা এটা গ্ৰুপক দিয়া যাব। 51% মানে 50%তকৈ বেছি SC/ST women entrepreneur থাকিব লাগিব। Borrower should not be in default to any bank and or financial institution. Defaulted খিনি obviously দিয়া নহব. The scheme envisages up to 15% margin money which can be provided in convergence with eligible central and or state scheme. And in any case, the borrower shall be required to bring a minimum of 10% of the project cost as own contribution. এইটো মনত ৰাখিব। প্ৰথমতে 15% মনি মাৰ্জিন মনি কথা কোৱা হৈছে, যিকোনো ধৰণৰ চেন্ট্ৰেল স্কিমৰ লগত কনভাৰ্জেন্স ৰাখি পেলাই, ৰাইট। আৰু নেক্সট কোৱা হৈছে যদি বৰোৱাৰ খিনিয়ে কি কৰিব লাগিব, এটলিষ্ট 10% প্ৰজেক্ট কষ্টটো নিজৰ কণ্ট্ৰিবিউচনৰ পৰা ব্ৰিং কৰিব লাগিব। নেক্সট স্কিমটো হৈছে, এইটো ষ্টেণ্ড আপ স্কিম গম পালে, তেনেহ'লে নেক্সট স্কিমটো হৈছে প্ৰধানমন্ত্ৰী জন ধন যোজনা। প্ৰধানমন্ত্ৰী জন ধন যোজনা মেইন কামটো বা উদ্দেশ্যটো হৈছে ফাইনেন্সিয়েল ইনক্লুজন। নাও আগতে ফাইনেন্সিয়েল এক্সক্লুজন আছিলে, বহুতৰ বেংক একাউণ্ট নাথাকে, কিন্তু এতিয়া কি হৈছে আমাৰ বেংকিং বা নাম্বাৰ অফ পাৰ্চনছ উইথ বেংকিং accounts are increasing, right? So universal access to banking facilities with at least one basic banking account for every household, financial literacy, access to credit, insurance, and pension facility. So financial literacy to বহুতে important. যদি financial literacy নাথাকে, মানে ফাইনেন্সৰ বিষয়ত literacy নাথাকে, যে কেনেকে আপোনাৰ ডিপজিট কৰিব লাগে, ক্ৰেডিট হয় বা লোন বা তেনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ফাইনেন্সিয়েল ইনফৰমেশ্যন খিনি নাথাকে, তেনেহ'লে বহুতেই প্ৰব্লেম হয়, ৰাইট। চ' সেইখিনি পঢ়াবৰ কাৰণে এই স্কিমটো অনা হৈছে। আৰু সেইখিনি কেতিয়া আহিব, যদি আপোনাৰ নিজৰ একাউণ্ট থাকে বেংকত, তেতিয়াহে আপুনি সেই বেংকৰ ৰিলেটেড বা ইকনমি ৰিলেটেড ট্ৰেনজেকশ্যনখিনি কথা আপোনালোকে জানিবলৈ কি কৰিব, ইচ্ছা কৰিব। চ' সেই মুখ্য উদ্দেশ্যটো ৰাখি পেলাই এইটো স্কিমটো অনা হৈছিল। নাও এইখিনি ইম্পৰ্টেণ্ট আছে, এইখিনি আপোনালোকে পঢ়ি ল'ব পাৰে, মই মেইন কথা কৈ দিছোঁ। ইট এনচিয়ৰ্ছ এক্সেছ টু ফাইনেন্সিয়েল ছাৰ্ভিচেছ লাইক বেংকিং, ছেভিংছ, ডিপজিট একাউণ্টছ, ৰেমিটেন্স, ক্ৰেডিট, ইঞ্চুৰেঞ্চ, পেনশ্যন ইন an affordable manner. PMJDY has been the foundation stone for people-centric economic initiatives, whether it is direct benefit transfer or COVID-19 financial assistance, PM Kisan, increased wages under Mahatma Gandhi National Rural Employment Guarantee Scheme, Manrega. It is an important scheme. গম পাই ন, 100 days কাৰণে দিয়া হয় যে mandatory work, সেইটো আপোনালোকে পঢ়িছে চাগে, মই আকৌ এবাৰ এতিয়া কৈ দিলোঁ, মনত ৰাখিব। So life and health insurance cover, the first step of all this initiative is to provide every adult with a bank account, which PMJDY has nearly completed. এই যিমানখিনি স্কিম আপোনালোকে দেখিলে এতিয়া ক'লো, ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ বা PM কিষাণ, মানৰেগা, এই চবতে প্ৰথম ষ্টেপটো হৈছে এটা একাউণ্ট থাকিব লাগিব। সেইটোৱে পূৰ্ণ কৰিছে আপোনাৰ প্ৰধানমন্ত্ৰী জন ধন যোজনাই। No minimum balance required, zero balance or account খুলিব পাৰে, accidental insurance cover up to 1 lakh, life insurance covers of 30,000, right? Overdraft facility up to 5,000 is available only on one account per household, preferably lady in the household. Accidental insurance cover, RuPay debit card must be used at least once in 45 days. Easy transfer of money across India, no minimum balance, interest on deposit. Account can be opened in any branch or business correspondent, that is bank mitra outlet. Okay. Then next আমি কিছুমান স্কিম পঢ়িম যিবিলাক আমাৰ 2022 চনৰ বা 2021 চনৰ পৰা ষ্টাৰ্ট কৰা। প্ৰথমটো আমি কম আয়ুষ্মান CAPF হেল্থ কেয়াৰ স্কিম। এইটো অনা হৈছিল, আয়ুষ্মান হেল্থ কেয়াৰ স্কিমটো অনা হৈছিল 2021 চনৰ 2 নৱেম্বৰ তাৰিখে। এইটো আপোনাৰ দুটা মিনিষ্ট্ৰীৰ আণ্ডাৰত আছে, দুটা আপোনাৰ মিনিষ্ট্ৰীয়ে জইণ্ট ইনিচিয়েটিভ কৰি আনিছিল, সেইকেইটা হৈছে MHA and NHA,
to help CAPF personnel access healthcare services pan-India. This scheme provides caseless and paperless medical treatment at empaneled hospital, and the CAPF personnel and their dependents will get an e-card to avail of the scheme. So আমাৰ কাৰণে আমাৰ দেশৰ কাৰণে CAPF পাৰ্চনেল খিনি বহুতেই ইম্পৰ্টেণ্ট। চ' সেয়েহে এই স্কিম অনা হৈছিল যাতে তেওঁলোকে হেল্থ কেয়াৰ খিনি য'ৰ পৰা বিচাৰে তোৰ পৰা তেওঁলোকে সেইখিনি ল'ব পাৰিব, ৰাইট। পেন ইণ্ডিয়া মানে গোটেই ইণ্ডিয়াতে তেওঁলোকে এইখিনি কেছলেছ আৰু পেপাৰলেছ মেডিকেল ট্ৰিটমেণ্ট ল'ব পাৰে। CAPF পাৰ্চনেলে মনত ৰাখিব। নেক্সটটো হৈছে PM গতি শক্তি নেশ্যনেল মাষ্টাৰ প্লেন, অনা হৈছিল 2021 চনৰ 13 অক্টোবৰ। গতি শক্তি, so a giant stride in India's 5 trillion economic goal. আমাৰ ইণ্ডিয়ান ইকনমি এটা গ'ল আছে, গম পাই নহয়, 5 ট্ৰিলিয়ন ইকনমি গ'ল, 5 ট্ৰিলিয়ন ডলাৰ ইকনমি গ'ল। আৰু তাৰ কাৰণে গতি শক্তি এটা বুষ্টাৰ হিচাপে কাম কৰে। চ' গতি শক্তি নেশ্যনেল মাষ্টাৰ প্লেন মাল্টি মডেল কানেক্টিভিটি ইনফ্ৰাষ্ট্ৰাকচাৰ টু ভেৰিয়াছ ইকনমিক জোন, ৰাইট। চ' মাল্টি মডেল কানেক্টিভিটিৰ পৰা যদি আমি ক'ব বিচাৰো তেনেহ'লে আমাৰ অসমত ভাৰতৰ প্ৰথমবাৰৰ বাবে এখন মাল্টি মডেল কি বুলি কয় কানেক্টিভিটি জোন অনা হৈছিল। ক'ত আছে ক'ব পাৰিবনে? ইফ ইউ নো দেন ইউ কেন answer it through comment. I will also give the answer after the lecture being published in the comment section. Okay, you just try to answer this first from your heart, from your side. Okay, now a Goti Shakti National Master Plan or multimodal connectivity infrastructure to various economic zone. So targets up to 2024-25 for Ministry of Shipping, increase in cargo capacity at the ports to 1,759 MMTPA from 1,282 MMTPA in 2020. Cargo movements on all national waterways will be 95 million MT from 74 million MT in 2020. Cargo movement on Ganga to be increased from 9 to 29 million MT. মনত ৰাখিব এই গোটেইখিনি নেশ্যনেল গতি শক্তি নেশ্যনেল মাষ্টাৰ প্লেনৰ পৰ্ট ডেভেলপমেণ্ট হৈছে বা আমাৰ যিখিনি নেশ্যনেল ৱাটাৰৱে, আপুনি গম পায় নহয় আমাৰ নেশ্যনেল ৱাটাৰৱে কোনটো আছে, ধুবুৰীপাৰ দিয়ালৈকে আমাৰ নেশ্যনেল ৱাটাৰৱেটো আছে। তাতো কাৰ্গো মুভমেণ্ট যাতে বাঢ়ে, নেশ্যনেল ৱাটাৰৱেটো গম পায় গংগাত আছে। চ' এইবিলাকৰ কাৰণে যাতে কাৰ্গো মুভমেণ্ট বাঢ়িব আৰু তেতিয়া ট্ৰেডিং ভাল হ'ব, কাৰণ যিখিনি শ্বিপৰ থ্ৰুৱেদি ট্ৰেডিং হয় বা পানীৰ জৰিয়তে যিখিনি ট্ৰেড হয় সেইখিনি বহুত কম পইচাত হয়, ৰাইট। চ' সেইটো কাৰণে এইবিলাকত বেছিকৈ গুৰুত্ব দিয়া হৈছে যাতে এনেকুৱা ধৰণৰ ট্ৰেডখিনি পচিবল হয়। আৰু কেতিয়া পচিবল হ'ব, যদিহে এনেকুৱা ধৰণৰ কাৰ্গো মুভমেণ্ট বেছি হয়। কাৰ্গো মানে গম পাইছে ন, এনেকুৱা ডাঙৰ ডাঙৰ শ্বিপ যিবিলাকে জাহাজ যিবিলাকে এনেকুৱা ধৰণৰ বস্তু কঢ়িয়াই আনে। আৰু আমাৰ ব্ৰহ্মপুত্ৰৰ ক্ষেত্ৰত চাওক এনেকুৱা কাৰ্গো মুভমেণ্ট পচিবল হয়, কিন্তু ড্ৰেজিং কৰাটো দৰকাৰ। যেতিয়াহে ড্ৰেজিং কৰিব তেতিয়াহে আমাৰ ব্ৰহ্মপুত্ৰৰ যিটো ৰিভাৰ বেড আছে তাত থকা যিখিনি চিল্টেশ্যনৰ কাৰণত আহি পেলাই চিল্টেশ্যনখিনি আছে, চিল্টখিনি আছে, সেইবিলাক আঁতৰালে বা এনেকুৱা ধৰণৰ বহুত মানে কি হ'ব, বোকা চোকা এইবিলাক যিমানখিনি আছে বা এনেকুৱা ধৰণৰ শিলগুটি বা সেইবোৰ আঁতৰাই দিলেহে যেতিয়া আপোনাৰ ডেপটো বাঢ়িব, গভীৰতাটো বাঢ়িব, আৰু যেতিয়া গভীৰতাটো বাঢ়ে তেতিয়া ডাঙৰ ডাঙৰ শ্বিপ আহিব পাৰিব। চ' এই গোটেইখিনি আমাৰ অনা হৈছে গতি শক্তিৰ আণ্ডাৰত। নেক্সট আয়ুষ্মান ভাৰত ডিজিটেল মিছন, 27 ছেপ্টেম্বৰ 2021 চনত অনা হৈছিল আয়ুষ্মান ভাৰত ডিজিটেল মিছন। PM নৰেন্দ্ৰ মোদী 27 ছেপ্টেম্বৰত এনাউন্স কৰিছিল। এইটো কি হয়, আণ্ডাৰ দিছ স্কিম এ ইউনিক ডিজিটেল হেল্থ ID will be provided which will contain all the health records of the person. So কিমান ভাল হৈছে আয়ুষ্মান ভাৰত ডিজিটেল মিছনৰ জৰিয়তে। আমি আয়ুষ্মান ভাৰতৰ কথা গম পাওঁ, কিন্তু এইটো হৈছে ডিজিটেল মিছন। ইয়াত এটা হেল্থ ID দিয়া হৈছে যিটো নেকি ডিজিটেল হয়, এটা ইউনিক ডিজিটেল হেল্থ ID, যাতে আপোনাৰ যদি সেই ইউনিক ডিজিটেল হেল্থ আইডিটো আছে তেনে আপোনাৰ গোটেইখিনি হেল্থ ৰেকৰ্ড সেই আইডিৰ থ্ৰুৱেদি একচেছ কৰিব পাৰিব। চ' সহজতে আপোনাৰ যেতিয়া ট্ৰিটমেণ্ট হ'ব, আপোনাৰ হিষ্ট্ৰীটো চাই পেলাই এটা বেটাৰ ট্ৰিটমেণ্ট আপোনাক আগবঢ়াব পাৰিব। This health account will contain details of every test, every disease, the doctors visited, the medicines taken, and the diagnosis. So কিমান ভাল হ'ব এই ইনফৰমেশ্যনখিনি যদি থাকে, আপোনাৰ আগতে কি কি টেষ্ট কৰা হৈছিল আৰু কি কি টেষ্টত কি কি ৰিজাল্ট পাইছিল, ডায়গনচিছ ৰিপৰ্ট, কি কি ডক্টৰৰ ওচৰলৈ গৈছিল, কি মেডিচিন লৈছিল। চ' এই ইনফৰমেশ্যন পাই গ'লে অবভিয়াছলি আপোনাৰ কাৰেণ্ট যিটো ট্ৰিটমেণ্ট হ'ব সেইটো বেছি ভাল হ'ব, ইম্প্ৰভাইজ হ'ব। চ' নেশ্যনেল ডিজিটেল হেল্থ মিছন ইনক্লুডছ দিছ হেল্থ ID, DigiDoctor, telemedicine, e-pharmacy, healthcare registry, and personal health records digitally stored. Ayushman Bharat Digital Mission, September 27, 2021 অনা হৈছিল। নেক্সট হৈছে ই-শ্ৰম। ই-শ্ৰমটো অনা হৈছিল 2021 চনৰ 26 আগষ্ট তাৰিখে। চ' ই-শ্ৰম
কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত আছে মিনিষ্ট্ৰী অফ লেবাৰ এণ্ড এমপ্লয়মেণ্টৰ আণ্ডাৰত আছে এইটো হৈছে কি হয় আচলতে এইটো এটা নেশ্যনেল ডেটাবেছ হয় কাৰ আনঅৰ্গেনাইজ ৱৰ্কাৰ সাপোজ আপুনি এজন অৰ্গেনাইজ ৱৰ্কাৰ সাপোজ মই এতিয়া আসাম গভৰ্ণমেণ্টৰ আণ্ডাৰত কাম কৰোঁ মোৰ এটা অৰ্গেনাইজ মই এজন অৰ্গেনাইজ ৱৰ্কাৰৰ ভিতৰত পৰোঁ ৰাইট এজন অৰ্গেনাইজ এমপ্লয়ী হয় তেনেকৈ কিন্তু আনঅৰ্গেনাইজ ৱৰ্কাৰসকলৰ ডেটাবেছ থকাটো বহুতেই দৰকাৰ Yes or no? So সেইটো কাৰণে অনা হৈছে এই পাৰ্টিকুলাৰ শ্ৰম স্কিমটো আৰু যাৰ আণ্ডাৰত এই নেশ্যনেল ডাটাবেছ অফ আনঅৰ্গেনাইজ ৱৰ্কাৰ্ছটো ডেভেলপ কৰা হৈছে দেখিছে আপোনালোকে ইয়াৰ মটো বা ইয়াৰ ট্যাগটো হৈছে শ্ৰমেভ জয়তে অ'কে কি অবজেক্টিভ কি আছিল ইমপ্লিমেণ্টেশ্যন অফ ছ'চিয়েল ছিকিউৰিটি স্কিমছ ফৰ দ্য আনঅৰ্গেনাইজ ৱৰ্কাৰ্ছ এতিয়া আপোনাৰ মোৰ দৰে যিসকলে অৰ্গেনাইজ এমপ্লয়ী হয় বা অৰ্গেনাইজ এমপ্লয়ী আণ্ডাৰ পৰে আমাৰ ছিকিউৰিটি স্কিমছ আছে ৰাইট কিন্তু আনঅৰ্গেনাইজ ৱৰ্কাৰসকলক কি হ'ব তেওঁলোকৰতো ছ'চিয়েল ছিকিউৰিটি স্কিমটো থকাটো বহুতেই দৰকাৰ আমি ক'ভিডৰ সময়ত দেখিছিলোঁ কিমান মানুহৰ কিমান প্ৰব্লেম হৈছিল বহুতেই মৃত্যুমুখত পৰিছিল চ' এইবিলাক যাতে নহয় সেইটো কাৰণে ছ'চিয়েল স্কিমটো অনাটো তেওঁলোকৰ কাৰণে বহুতেই দৰকাৰ ৰাইট এইখন এনেকুৱা ধৰণৰ শ্ৰম পৰ্টেল হ'ব নেশ্যনেল ডাটাবেছ ফৰ আনঅৰ্গেনাইজ ৱৰ্কাৰ ইয়াত কোনবিলাক ৱৰ্কাৰ পৰে যেনেকৈ কনষ্ট্ৰাকশ্যন ৱৰ্কাৰ হৈ গ'ল বা মাইগ্ৰেণ্ট ৱৰ্কাৰ হৈ গ'ল গিগ এণ্ড প্লেটফৰ্ম ৱৰ্কাৰো হ'ব পাৰে ইয়াত আপোনালোকে জমেটত অৰ্ডাৰ দিয়ে কি নিদিয়ে জমেটৰ যিসকল ছাপোজ ডেলিভাৰী হ'ব জমেট' বুলি কোৱা নাই বহুত আছে এনেকুৱা আজিকালি তেনেকুৱা ধৰণৰ এমপ্লয়িজখিনি বা প্লেটফৰ্ম ৱৰ্কাৰ্ছখিনি ষ্ট্ৰীট ভেণ্ডাৰ্ছখিনি ডমেষ্টিক ৱৰ্কাৰ্ছখিনি এগ্ৰিকালচাৰেল ৱৰ্কাৰ্ছখিনি বা বাকী আনঅৰ্গেনাইজ ৱৰ্কাৰ্ছ গোটেইখিনি এইবিলাকৰ আণ্ডাৰত পৰি যায় দেন নেক্সট স্কিমটো হৈছে স্বচ্ছ ভাৰত মিছন আৰবান 2.0 এণ্ড অমৃত 2.0 স্কিম এই স্কিম স্বচ্ছ ভাৰত মিছনটো আপোনালোকে গম পায় এটা ছাকচেছফুল স্কিম বুলি ক'ব পাৰি ৰাইট কাৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই স্কিমটোৰ জৰিয়তে এটা বিহেভিয়ৰেল চেঞ্জ আনিছিল যিটো নেকি ইয়াৰ নিচিনা আৰু এটা স্কিম আগতে বহুত আগতে অনা হৈছিল সেইটো সফল হোৱা নাছিল কিন্তু ইয়াত মোদী ডক্ট্ৰাইনৰ জৰিয়তে বা ক'ব পাৰে যে মোদী গভাৰ্ণমেণ্টে কি আনিছিল এটা বিহেভিয়ৰেল চেঞ্জ তেওঁলোকে দেখুৱাইছিল যে প্ৰধানমন্ত্ৰী হৈ পেলাই তেখেতে যেতিয়া ঝাৰু লগাব পাৰে তেন্তে আমি কিয় নোৱাৰিম আমিওতো ভাৰতৰ চিটিজেন আমাৰ যেতিয়া আমাৰ মুখ্য প্ৰধানমন্ত্ৰী যদি এনেকুৱা কৰিব পাৰে তেনেহ'লে আমি কিয় কাৰণে নকৰিম আমিতো পৰিষ্কাৰ কৰি থাকিব লাগিব টয়লেট ভালকৈ ব্যৱহাৰ কৰিব লাগিব ৰাইট চ' এই ধৰণৰ বিহেভিয়ৰেল চেঞ্জ অনাইছিল স্বচ্ছ ভাৰত মিছনৰ জৰিয়তে আৰু আমি এনেকুৱা ধৰণৰ কুৱেশ্যন APSC মেইনছত দেখা পাইছোঁ চ' এই স্কিমৰ যে কি নহওক এই স্কিমৰ এতিয়া 2.0 ভাৰ্চন স্বচ্ছ ভাৰত মিছন আৰবান 2.0 বা অমৃত 2.0 এয়া অনা হৈছিল আগষ্ট 1 তাৰিখে 2021 চনৰ মনত ৰাখিব টেগলাইন কেইটা ফাৰ্ডাৰিং ক্লিন এণ্ড হেল্ডি এণ্ড সাষ্টেইনেবল চিটিজ PM মোদী লাউঞ্চেছ স্বচ্ছ ভাৰত মিছন আৰবান 2.0 এণ্ড অমৃত 2.0 স্বচ্ছ ভাৰতটো গম পালে মই এটা সহজ কুৱেশ্যন আৰু এটা আকৌ এবাৰ সুধিব বিচাৰিম যে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ অমৃত So target of Amrut 2.0 is to make our cities water safe and ensure no sewage drain into our rivers. আমি ডাঙৰ ডাঙৰ যিবিলাক চিটি দেখো যেনেকৈ আপোনালোকে গুৱাহাটীৰ কথা চাওক বা কলিকতা বা বোম্বে এনেকুৱাবিলাক জেগাত কি হয় যদিও এইবিলাক ডাঙৰ চিটি তথাপিও তাত কিছুমান প্ৰব্লেম আমি দেখা পাওঁ ড্ৰেইন দেখা পাওঁ নলা আৱৰ্জনা এইবিলাক থাকে চ' সেনেকুৱাবিলাক চিটিৰ কাৰণে কি কৰিব লাগিব আমি সেই চিৱেজ ড্ৰেইনছখিনি ক্লিন ৰাখিব লাগিব অকল বস্তুখিনি সুবিধা থাকিলেই নহ'ব তাত সেই সুবিধাখিনি ভালকৈ ইউজ কৰিব পাৰিব লাগিব যাতে গাৰ্বেজ ফ্ৰী হয় বা যাতে সেই ড্ৰেইন ক্লিন হ'ল বা পানীখিনি যাতে তাত ক'ৰবাত পচি ৰৈ নাযায় ৰাইট সেইবিলাকৰ কাৰণে সেইবিলাকক উদ্দেশ্য ৰাখি পেলাই চিটিখন যাতে ছাষ্টেইনেবল এণ্ড হেল্ডি হয় ক্লিন হয় তাৰ কাৰণেই অনা হৈছে এই স্বচ্ছ ভাৰত মিছন আৰবান 2.0 So the goal of the Swachh Bharat Mission Urban 2.0 is to make cities garbage free. Cleanliness is a lifestyle. Cleanliness is the life mantra. This is the tagline. Next scheme to hoise amar Academic Bank of Credit Scheme. Launch kora hoisil 2021 sonor 29 July tarikhe. The Academic Bank of Credit, referred to as ABC in short, is a virtual mechanism that will deal with the credits earned by the students of higher educational institutes in India and that are recognized by University Grant Commission. So আমি গম পাওঁ নিউ এডুকেশ্যনেল পলিচিত এই ক্ৰেডিটৰ কথা কোৱা হৈছে একাডেমিক ক্ৰেডিটৰ কথা কোৱা হৈছে আৰু সেই একাডেমিক বেংক অফ ক্ৰেডিটকে আমি কওঁ ABC বুলি এই ক্ৰেডিটখিনি
ষ্টুডেণ্ট খিনিয়ে যিকোনো ধৰণৰ হায়াৰ এডুকেশ্যনেল ইনষ্টিটিউটৰ পৰা আৰ্ণ কৰিব পাৰিব আৰু সেইখিনি ৰিকগনাইজ কৰিব কোনে আমাৰ UGC-এ ৰাইট সো একাডেমিক বেংক অফ ক্ৰেডিট এ নিউ পাথৱে টু হায়াৰ এডুকেশ্যন সাপোজ ইনষ্টিটিউশন এৰ পৰা ক্ৰেডিট মানে আপুনি মই এক্সাম্পলৰ পৰা কওঁ সাপোজ আপুনি গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা আৰ্ণ কৰিলে আৰু সাপোজ এটা মানে ক্ৰেডিট আৰ্ণ কৰিলে আপুনি তাৰপৰা 5 credit. Suppose apuni earn korile say Dibrugarh University of 5 credit. Okay, just for example. So ekhini apunar academic bank jitu thakibo tat store hoi jabo aru hekhini amar UGC-এ recognize koribo. Dekhise institution A credit earned, transfer of credits, institution redeem credits, redeem koribo paribo. So that is the mool mantra of this academic bank of credit. Next, আমাৰ স্কিমটো হৈছে PM উমিদ স্কিম লঞ্চ কৰা হৈছিল 2021 চনৰ 1 এপ্ৰিল তাৰিখে PM উমিদ সো উমিদ উদ্যম মিত্ৰ ফৰ এক্সেলেন্স ইন এন্টাৰপ্ৰিনাৰশ্বিপ ডেভেলপমেন্ট উদ্যম মিত্ৰ মানে এই এন্টাৰপ্ৰিনাৰশ্বিপ wordটো থাকিলে আপোনালোকে গম পাব আমি আজিকালি ইয়ং ডেমোগ্ৰাফিৰ কাৰণে ইয়থ সকলক বেছি প্ৰিফাৰ কৰো বা ইয়থ এন্টাৰপ্ৰিনাৰ খিনিক ডেভেলপ কৰিবলৈ বেছি ফোকাস কৰাও টু প্ৰভাইড স্কিল ট্ৰেইনিং to youths to help them become entrepreneurs till 2025-26. So APM Umid scheme, jitu ona hoisil 2021 চনৰ এপ্ৰিল তাৰিখত 1 এপ্ৰিল তাৰিখত ইয়াৰ টাৰ্গেট হৈছে 2025-26 ৰ ভিতৰত স্কিল খিনি যি সকলে এন্টাৰপ্ৰিনাৰ হ'বলৈ ইচ্ছা ৰাখিছে তেওঁলোকক স্কিল ট্ৰেইনিং দিয়া কাৰণ স্কিল ট্ৰেইনিং বহুতে দৰকাৰ আমি গম পাওঁ আমাৰ ভাৰতত স্কিল ট্ৰেইনিং বা স্কিল যিটো এডুকেশ্যন বহুতেই কম আমি নামত কওঁ যে বি কৰি আহিছে কিন্তু তেওঁলোকৰ ওচৰত সঁচাকৈ বি বা কোনোবা এটা পাৰ্টিকুলাৰ চিভিল মেকানিকেল তেওঁলোকক কিবা যদি ভালকৈ কুৱেশ্যন সোধে বা এনেকুৱা ধৰণৰ প্ৰেক্টিকেল লাইফত কিবা এটা কৰিবলৈ দিয়ে পাৰিবনে মই কাকো অপেন কৰি কোৱা নাই ইট ইজ ট্ৰু এইটো পোৱা গৈছে নীতি আয়োগে এইটো আপোনাৰ ইনভেষ্টিগেট কৰি পাইছে সো স্কিল ট্ৰেইনিংটো বহুতে দৰকাৰ হৈ পৰিছে So তেনেকুৱা এটা ধৰণৰ স্কিল ট্ৰেইনিং দিবৰ কাৰণে PM উমিদ স্কিম অনা হৈছে আৰু ইয়াৰ ডেডলাইন আপোনালোকে দেখা পাইছে 2025 পৰা 26 ভিতৰত it facilitates loans to youth and help them in connecting with appropriate markets and under the scheme a skill training will be provided to 3 lakh youths next scheme PM mentoring yuva scheme PM mentoring yuva scheme to অনা হৈছিল 2021 চনৰ 9 জুন তাৰিখে युवा मतलब আমি গম পাওঁ যুৱকৰ কথা কোৱা হৈছে আমি অসমীয়াত যুৱক বুলি কওঁ হিন্দীত কয় युवा বুলি আৰু এই স্কিমটো আকৌ আমি এটা স্কিম দেখা পাওঁ যে ইয়থ সকলৰ ওপৰত প্ৰিফাৰেন্স কৰি পেলাই বনোৱা হৈছে সো দা মিনিষ্ট্ৰি অফ এডুকেশ্যন গভৰ্ণমেন্ট অফ ইণ্ডিয়া So, Kundu Ministry Gompala Ministry of Education, Government of India has launched PM Yuva's Mentorship Scheme 2.0 to train young and budding authors who are below the age of 30 years. The UC Literaries and online national contest is being organized from 2nd October 2022, 15 January 2023 to select the authors from the under the scheme. Duta tinta line mono rakhibo ei yuva scheme under hei hokol yuva mane hei hokol young authors-ok basically promote কৰা হ'ব যিসকলে ইউনিক তেওঁলোকে কিবা এটা ধৰণৰ লিখিছে যিখিনি ইউনিক হয় মানে নিজৰ ফালৰ পৰা লিখিছে so to empower youth and create an ecosystem to help prepare young leaders for leadership roles in future it will create a pool of authors below the age of 30 years who are ready to express themselves and project India globally and the authors will become proficient in writing various genres such as fiction non-fiction poetry and so forth so yuva scheme for creating a pool of authors below 20 years is next gram ujala scheme মনত ৰাখিব মই আগতে কৈছো এটা উজ্জ্বলা স্কিম যেটো এলপিজি কথা কৈছিলো এতিয়া এটো যেটো কৈছো উজালা ৰাইট 24 মাৰ্চ 2021 ত অনা হৈছিল গ্ৰাম উজালা এটো এলইডি লাইটৰ লগত ৰিলেটেড গম পাইছে এই দুটা লগত কনফিউজ হোৱা যায় কাৰণে মই কৈ দিছো আগতীয়াকৈ সো 2021 চনত অনা হৈছিল LEDs will be made available at ₹10 each for every rural household in exchange of all working condition মানে আগৰ যিখিনি লাইট যে থাকে আগৰ লাইট কি মানে কেনেকুৱা আছিল আপোনালোকে গম পায় সো ইয়েলো কালাৰৰ লাইট আহে অলপ কেনেকুৱা ধৰণৰ লাইট বিলাক ৰিপ্লেস কৰিব কাৰণে
যাতে LED লাইট লগাই আৰু LED লাইট সহজকৈ উপলব্ধ কৰাইছে মাত্ৰ 10 টকা আপুনি আগৰ লাইট খিনি দিলে ইনকেন্ডেসেন্ট লাইট যিখিনি আছে সেইখিনি দিলে আৰু সেইখিনি দি পেলাই কিন্তু হেতু এটা ওয়ার্কিং কন্ডিশনত থাকিব লাগিব অবভিয়াসলি ফিউজ লাইট গৈ পেলাই আপোনালোকে ফিউজ লাইট দি পেলাই ৰিপ্লেস কৰাব নোৱাৰিব ওয়ার্কিং কন্ডিশনত থকা আগৰ লাইট খিনি দিলে আৰু তাৰ বদলি আপোনালোকে 10 টকাতে পাব পাৰিব LED লাইট Okay, so 5 location in Gram Ujala ya dekhoa hoise 5ta location Varanasi, Bihar, Nagpur, Western Gujarat. Gram Ujala is an innovative model which will utilize the carbon credits. Total energy savings will be 40,740 kWh per year. Carbon dioxide reductions will be 37 billion tons per year. So PM Gram Ujala scheme. Next scheme to আমি কম ৰিজাৰ্ভ বেংকৰ এটা দুটা স্কিম মই একেলগে কৈছো এটা হৈছে ইন্টিগ্ৰেটেড অম্বাডসমেন স্কিম আৰু ইটো হৈছে RBI ৰিটেইল ডাইৰেক্ট স্কিম ইন্টিগ্ৰেটেড অম্বাডসমেন স্কিম আৰু ৰিটেইল ডাইৰেক্ট স্কিম দুইটাই অনা হৈছিল 12 নৱেম্বৰ 2021 এই দুইটা স্কিম ইনোভেটিভ আৰু কাস্টমাৰ সেন্ট্ৰিক হয় প্ৰথমটা হো RBI retail direct scheme এটো কি হয় new avenue for retail investment in government securities retail investors can easily open and maintain their government securities account online with the RBI free of cost buying and selling of government securities by retail investor on the digital platform so RBI retail direct scheme retailer সকলে কি কৰিব পাৰে retail investment directly যাতে কৰিব পাৰে digital platform কৰিব পাৰে তাকে মানে উপলব্ধ কৰা হৈছে এই RBI retail digital direct scheme আৰু যিকোনো ধৰণৰ retail investor কি কৰিব পাৰে easily তেওঁলোকৰ একাউন্ট RBI খুলিব পাৰে ফ্ৰী অফ কষ্ট যাতে সেই একাউন্টৰ জৰিয়তে তেওঁলোকে কি কৰিব পাৰিব গভৰ্ণমেন্ট সিকিউৰিটি খিনি কিনা বেচা কৰিব পাৰিব RBI retail direct scheme next এটো ইম্পৰ্টেন্ট হয় Reserve Bank Integrated Ombudsman Scheme. One nation, one ombudsman with one portal, one email, and one address. গম পাইছে আজিকালি one nation tag to basically ahi porise. So single reference points for customers to file complaints, submit documents, tax status, and provide feedback. Apunar jodi kiba grievances ase, apunar jodi kiba complaints ase. So grievance redressal karone ei integrated ombudsman scheme to ona hoise. Integrated scheme for customer complaints against RBI regulated entities. Kiba RBI regulated entities what আপোনালোকে সন্তুষ্ট নহয় ডাইৰেক্ট আপোনালোকে কমপ্লেইন কৰিব পাৰিব এই ombudsman স্কিমৰ জৰিয়তে toll free number for assistance in filing complaints and obtaining information on grievance redressal with multilingual support যি বহুত ভাষাত দিয়া হৈছে নিজৰ ভাষাত আপোনালোকে কমপ্লেইন কৰিব পাৰিব next scheme to হৈছে PM Atmanirbhar Swasth Bharat Yojana October 25 October 2021 চনত অনা হৈছিল So PM Atmanirbhar Swasth Bharat Yojana এটা centrally sponsored scheme হয় যত নেকি 64,180 crore টকা দিয়া হৈছিল 6 বছৰৰ কাৰণে কেতিয়া অনা হৈছিল গম পালে 2021 চনৰ 25 অক্টোবৰত ইয়াৰ মেইন মানে কিহৰ কাৰণে বুলি ক'ব পাৰি support for 17,788 rural and 11,024 urban health and wellness centers right কাৰণ আমি গম পাওঁ out of the pocket expenditure কম কৰিবৰ কাৰণে চৰকাৰে বহুত ধৰণৰ এনেকুৱা যোজনা লৈ আনিছে এটো এটা তেনেকুৱা ধৰণৰ হয় যত নেকি আৰবান আৰু ৰুৰাল হেলথ কেয়াৰ খিনি ফেসিলিটি বহাবৰ কাৰণে এনেকুৱা খিনি পইচা দিয়া হৈছে setting up of integrated public health labs in all districts and 3,382 block public health units in 11 states critical care hospital blocks in 602 districts and 12 central institutions 15 health emergency operation centers and 2 mobile hospitals a national institution for One Health a regional research platform for WHO Southeast Asia region 9 biosafety level 3 laboratories and 4 regional national institution for virology right so ami jiman khini amar health related problems or karone jiman khini healthcare institutes ase সেই বিলাকৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো ডেভেলপমেন্ট কৰাত গুৰুত্ব দিয়া হৈছে আৰু ল্যাব এনেকুৱা ধৰণৰ ল্যাব বনোৱা হৈছে ল্যাবৰেটৰীজ বখিনি বায়োসেফটি লেভেল আনিবৰ কাৰণে বায়োসেফটি লেভেল 3 আনিবৰ কাৰণে গুৰুত্ব দিয়া হৈছে নেশনাল ইনষ্টিটিউট বনোৱা হৈছে কিহৰ কাৰণে ভাইৰলজি ওপৰত ৰিচাৰ্চৰ কাৰণে সো এনেকুৱা বিভিন্ন ধৰণৰ হেলথ আৰু আৰবান আৰু ৰুৰাল হেলথ কেয়াৰ ইনষ্টিটিউট বিলাকক ইম্প্ৰোভাইজ কৰিবৰ কাৰণে এনেকুৱা চেণ্টাৰছ ৱেলনেছ
চেণ্টাৰ্ছ বনাবৰ কাৰণে এই PM আত্মনিৰ্ভৰ স্বচ্ছ ভাৰত যোজনা অনা হৈছে আত্মনিৰ্ভৰ কাৰণ আমাৰ ভাৰতৰ ইনষ্টিটিউটখিনি যদি ভাল হয় আমাৰ ঘৰৰ ওচৰতে থকা যদি ইনষ্টিটিউটখন ভাল হয় আমি বেলেগলৈ নগলেও হ'ব so that's why the term আত্মনিৰ্ভৰ so PM আত্মনিৰ্ভৰ স্বচ্ছ ভাৰত যোজনা okay so ইমানতে আমাৰ ইম্পৰ্টেন্ট চেন্ট্ৰেল গভৰ্ণমেন্ট স্কিমৰ এই পাৰ্ট 2 অন্ত পৰিল so এই পাৰ্ট 1 আৰু পাৰ্ট 2 মই চেষ্টা কৰিলো যিমানখিনি আমাৰ ইম্পৰ্টেন্ট চেন্ট্ৰেল গভৰ্ণমেন্ট স্কিম আছে গোটেইখিনি ইনক্লুড কৰিবৰ কাৰণে এটা দুটা ক'বাত বেলেগ থাকি যাব পাৰে বাট আই মেকিং ইট চিয়ৰ ডেট আমাৰ যিখিনি এক্সামিনাৰ্ছ আছে তেওঁলোকৰ চকু এনেকুৱা ধৰণৰ চেন্ট্ৰেল গভৰ্ণমেন্ট স্কিম বিলাকৰ ওপৰত পৰিব যেতিয়া কুৱেশ্যন কাটে তেওঁলোকে এইবিলাক এনেকুৱা ধৰণৰ স্কিমছখিনি তেওঁলোকক যিখিনি ইম্পৰ্টেন্ট স্কিম হয় অবভিয়াছলি আমি যিমানখিনি আমাৰ টাৰ্গেট আছে সপ্তঋষি সেইখিনি ওপৰৰ পৰাই তেওঁলোকে কুৱেশ্যন কাটিব চ' সেইখিনি স্কিম আমি এই দুটা ভিডিঅ'ত ইনক্লুড কৰিবলৈ চেষ্টা কৰিলো চ' আশা কৰো এইখিনি আপোনালোকক সহায় কৰিব আৰু যদি সহায় কৰে অবভিয়াছলি মোক জনাব আৰু যদি বিশেষ কিবা স্কিমৰ ওপৰত আৰু বিশেষ আলোচনা আপোনালোকে বুট কৰে আপোনালোকে কৰাটো বিচাৰে তেনেহ'লে মোক নিশ্চয় জনাব চ' ইয়াতে আজিৰ ভিডিঅ'টো অন্ত পৰিল ধন্যবাদ জয় অসম জয় হিন্দ